সোনকালে খোৱা তোমালোকে দেৰি হৈছে নহয় আৰু তুমি স্কুলত বেছি বদমাচি নকৰিবা হু হ'ব মা আচ্ছা শুনাচোন তোমালোকৰ টিউচনৰ বহি কাইলৈ মা দেউতাৰ চহী লৈ মোক জমা দিবাহি ঠিক আছে অ'কে মেম ভালকে খোৱা আৰু অকণমান খাব লাগিব নহয় মা আমাৰ টিউচনৰ ৰিপৰ্ট কাৰ্ডখনত তুমি চহী কৰি দিবা ঠিক আছে দাদাক দিবা দাদাই দেখুৱাই দিলে মই চহী কৰি দিম ঠিক আছে মা কৰবী মাকৰ চহীটো আৰু মোৰ মাৰ চহীটো মিলা নাই কেলে এইটো টিপ চহী বুলি কয় যিবিলাকে লিখা পঢ়া নাজানে সেইবিলাকে টিপ চহী মাৰে আৰু যিবিলাকে লিখা পঢ়া জানে সেইবিলাকে চহী মাৰে এতিয়া বুজি পালা কস্তুৰী পালোঁ এতিয়া যাব পাৰা কস্তুৰী মাকে চাইন দিব নাজানে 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 কস্তুৰী মাকে চাইন দিব নাজানে তুমিতো ডাঙৰ শ্ৰেণীত পঢ়া তুমিয়ে দেখোন মাক শিকাব পাৰা গধূলি গধূলি ঠিকেই কৈছা আজিৰ পৰা গধূলি মাক মই পঢ়াম আগৰখনতো তোমাৰ মায়ে টিপ চহীয়ে কৰিছিলে এইখনত কেনেকৈ চহী কৰিলে তুমি মিছা কথা কৈছা ন সঁচা কথা কোৱা অ' মেম মই সঁচাই কৈছোঁ কি মোৰ মায়ে নিজে কৰিছে দাদাই গধূলি গধূলি মোৰ মাক পঢ়ায় অ' হয় নেকি কথাটো শুনি বিৰাট ভাল লাগিলে তেন্তে তোমাৰ দাদাই মাক পঢ়ায় আৰু তোমাৰ মায়ে এতিয়া চহী কৰিব পৰা হৈ গ'ল এতিয়া তুমি ধুনীয়াকৈ বহি পঢ়াগৈ যোৱা ঠিক আছে লোৱা আজি মই তোমালোকক এটা কাহিনী কওঁ কাহিনীটো শুনিবানে শুনিম মেম ঠিক আছে কাহিনীটো হৈছে
কস্তুৰীৰ দেউতাক অমৰৰ। অমৰ পঢ়া শুনাত বিৰাতে চোকা আছিলে। অমৰৰ দেউতাক সৰু থাকোঁতে ঢুকাইছিলে আৰু সি খুব কষ্ট কৰি পঢ়া শুনা কৰিছিলে। আৰু সি কষ্ট কৰি পঢ়া শুনা কৰি এটা চাকৰিও পালে আৰু সেই চাকৰিটো কৰিছিলে আৰ্মীত। খুৰী, অকলে অকলে আৰু আপুনি এনেকৈ কিমান কাম কৰি থাকিব? অমৰৰ কাৰণে ছোৱালী এজনী বিয়া পাতি নানে কিয়? তই কবিচোন, এইবাৰ ঘৰলৈ আহিলে মোৰ আগত পেক পেকাই থাকি একো লাভ নাই। মোৰ কৈ কৈ ভাগৰ লাগিল। তাতে আৰ্মীৰ চাকৰি, বছৰত এবাৰহে আহে, লগ পোৱাই টান। কিয়? সি ক'ৰবাত ছোৱালী চাই থৈছে চাগে। আৰু নথবই বা কিয়, সি দেখাই শুনাই ইমান ভাল, তাতে আৰ্মীত চাকৰি কৰে। আচ্ছা খুৰী, সি চাগে চহৰত কোনোবা মেম চেম চাই থৈছে। কিনো বেগ পেকাই আছ? এইবাৰ কেইদিনমান থাকিবিনে? থাকিম দে ডেৰমাহমান। ভালেই হ'ব দে। বিৰিণা, অ বিৰিণা, তই ঘৰলৈ গ'লিয়েই নেকি? এতিয়া যাব নালাগে দে, অমৰক চাহ পানী দি যা। এই বিৰিণাজনী নোহোৱা হ'লে মোৰ যে কি অৱস্থা হ'লহেঁতেন। মাক বাপেক নোহোৱা ছোৱালী, আইতাক আৰু মোক তাই চাই দিনৰ দিনটো। জানো অ মা, তাই আৰু মই একেলগে ডাঙৰ হোৱা নাই জানো। তুমি যে কথাবোৰ কোৱা আৰু দেই। হয় অ, মই কিবা আজিকালি কথাবোৰ পাহৰি যোৱা যেন হৈছো। ৰচোন মই চাই আহোঁ তাই কি কৰি আছে। যোৱা। কাষেৰে তুমি গলে চকুতে চকু পৰে, মৰম লাগি যায় মোৰ, কিবা কিবি লাগি যায় মোৰ। মা, মই এবাৰ ভাবিছোঁ বিয়াখন পাতিয়ে যাওঁ নেকি। ইমান সোনকালে ছোৱালী ক'ত পাবি? সেইবোৰ তুমি চিন্তা কৰিব নালাগে, ছোৱালী মই ঠিক কৰি থৈছোঁ। বিৰিণাই ঠিকে সন্দেহ কৰিছিল তই ক'ৰবাত ছোৱালী ঠিক কৰি থোৱা বুলি। পিছে ছোৱালী ক'ৰ? ছোৱালী বেছি দূৰৰ নহয় মা, তোমাৰ চিনাকি। কি কও, মোৰ চিনাকি? মোৰ চিনাকি তোৰ ভাল লগা ছোৱালী দেখোন ক'তোৱে নাই। কিয়, তোমাৰ বিৰিণা? বিৰিণা, কি কৈছ তই? এই বাবা, তই সঁচাই কৈছনে? সঁচাই কৈছো মা, আজিৰ দিনততো বিৰিণাৰ নিচিনা ছোৱালী পাবলৈকে নাই। তুমি এবাৰ ভাবি চোৱাচোন, তাই তোমাক, তাই আইতাকক ইমান ধুনীয়াকৈ খবৰ ৰাখে, আজিৰ দিনত এনেকুৱা ছোৱালী ক'ত পাম? তাতে তাই আৰু মই সৰুকালৰে পৰা একেলগে ডাঙৰ হৈছোঁ, আৰু মই ভাবোঁ আমাৰ সংসাৰখনো সুখৰে হ'ব। মোৰ আজি বৰ ভাল লাগিছে, শান্তি পালোঁ দেই। তাৰপিছত বিৰিণা আৰু অমৰৰ বিয়া হ'ল। বিৰিণাৰ বিয়াৰ কেইদিনমানৰ পাছতে আইতাক ঢুকাল। তাৰপিছতে অৰূপৰ জন্ম হ'ল। অৰূপৰ জন্মৰ দুবছৰ পাছতে অমৰৰ মাকৰ খুব এটা ডাঙৰ বেমাৰ হ'ল আৰু সেই ডাঙৰ বেমাৰত মাক ঢুকাল। অমৰৰ মাক ঢুকোৱাৰ পাছতে অমৰে বিৰিণাক এই চহৰলৈ লৈ আহিলে। এটা বিৰাট ডাঙৰ ঘৰ কিনিলে। এতিয়া যিটো ঘৰত বিৰিণাহঁত থাকে, তেতিয়া কস্তুৰী বয়স এবছৰ আছিলে। বৰ্ডাৰত যুদ্ধ চলি আছিল। দেশ ৰক্ষা কৰি থাকোঁতে কস্তুৰীৰ দেউতাক শ্বহীদ হ'ল। কস্তুৰীৰ দেউতাকৰ দৰে মানুহবোৰে আমাৰ দেশখন বচোৱাৰ বাবে আমি আজি এনেদৰে ভালকৈ থাকিবলৈ পাৰিছোঁ। বুজিছানে তোমালোকে? কস্তুৰী, আমাক ক্ষমা কৰি দিবা, আমি তোমাৰ কথাবিলাক গম পোৱা নাছিলোঁ, আজিৰ পৰা আমি ফ্ৰেণ্ড। হ'ব। আজি মই মোৰ ল'ৰা ছোৱালীৰ সহায়ত লিখিব পাৰিছোঁ, পঢ়িব পাৰিছোঁ, মোৰ জীৱনত
এটা নতুন গতি পাইছোঁ। আজি এই বিৰিণাই আন দহজনক পঢ়াব পাৰিছে। আজি বুজিছোঁ মানুহৰ জীৱনত শিক্ষাৰ কিমান প্ৰয়োজন। ইয়াকে ক'ব পাৰি জীৱনৰ প্ৰকৃত অৰ্থ আৰু পোহৰ। কিবা কিবি লাগি যায় মোৰ।